নমস্কাৰ, আজি এই ভিডিঅ'ত আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেদৰে সহজতে মোবাইলৰ যোগেদি ফটোৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকক। প্ৰথমে আপুনি গুগলত চাৰ্চ কৰি দিব, ৰিমভ বেকগ্ৰাউণ্ড বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পিছত প্ৰথম যিটো ৱেবছাইট ৰিমভ বেকগ্ৰাউণ্ড ফ্ৰম ইমেজ ফৰ ফ্ৰী ৰিমভ পিজি, আপোনালোকে এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত তললৈ স্ক্ৰলন কৰিব। তাৰপিছত ইয়াত দেখা পাব যে আপলোড ইমেজ, ইয়াত আপোনালোকে ক্লিক কৰি দিব। তাৰপিছত যিকোনো এখন ফটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে দেখা পাব যে ইয়াত এডিট বুলি এটা অপশ্যন আছে, এই এডিটত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াত বহুতো বেকগ্ৰাউণ্ড আহিব, যিটো বেকগ্ৰাউণ্ড ভাল লাগে আপোনালোকে ছিলেক্ট কৰি ল'ব। মই এই বেকগ্ৰাউণ্ডটো ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত আপোনালোকে ডাউনলোডত ক্লিক কৰি দিব। তাৰপিছত আকৌ এনেদৰে আহিলে আপোনালোকে ডাউনলোড ইমেজত ক্লিক কৰি দিব, নাইবা আপুনি কাৰোবাক বেকগ্ৰাউণ্ড চেঞ্জ কৰি আপোনালোকে শ্বেয়াৰো কৰি দিব পাৰে। মই ডাউনলোড ইমেজত ক্লিক কৰি দিছোঁ। ডাউনলোড ইমেজত ক্লিক কৰাৰ পিছত আপোনাৰ তাত ইমেজখন অলৰেডি ডাউনলোড হৈ গ'ল। এনেদৰে সহজতে আপোনালোকে ফটোৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব। আজি যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো অন কৰি দিব, যাতে মই দিয়া ভিডিঅ' আপোনালোকে সকলোতকৈ প্ৰথমতে পায়। আজিলৈ বাই বাই।